গছ থাকিলেহে মানুহ থাকিব, এই কথাষাৰ মূল মন্ত্ৰ হিচাপে লৈ সমাজকৰ্মী জীৱন চুতীয়াই সমগ্ৰ ধনশিৰি মহকুমাত বৃক্ষ ৰোপণ কৰি ধনশিৰি মহকুমাটো সেউজীয়া কৰাৰ লক্ষ্য বান্ধি লৈছে সমাজকৰ্মীগৰাকীয়ে। আজি ধনশিৰি মহকুমাৰ টেঙানী অঞ্চলত সমাজকৰ্মীগৰাকীয়ে গছপুলি ৰোপণ কৰে। এমাহৰ আগৰ পৰাই ধনশিৰি বিভিন্ন অঞ্চলত গছপুলি ৰোপণ কৰি আহিছে সমাজকৰ্মীগৰাকীয়ে। গোলাঘাটৰ পৰা জয়ন্মণি দত্তৰ ৰিপৰ্ট, আছাম টুডে'।